Bust it like this. Scratch it so nice, gotta hear it twice. Get nasty, cow fucker. Bust the new chain. Enter AAMS in plane. কি বনি আছে এটা আলু আলু ভাজি আলু ভাজি কাটে আও
ফটো নহয় আমি ইয়াত পিকনিক খাবলৈ আহিছোঁ আৰু ইয়াত বিৰাট ভাল লাগিছে হাতিশিলাত আহিছোঁ আৰু মই গুৱাহাটীৰ হয় আৰু ইয়াত আহিকে বিৰাট ভাল লাগিছে আপোনালোকে আহিকে এনজয় কৰিব পাৰিব আৰু আমাৰ ইয়াত ষ্টাফ ফেকাল্টি ষ্টুডেণ্ট সকলো আহিছে আৰু সকলো এনজয় কৰি আছে চ' আপোনালোকেও আহক এনজয় কৰক থেংক ইউ
পিকনিক খাব আহিছো লগৰখিনি লগত মিলি আহিছো নতুন বছৰ আহি আছে গতে লগৰখিনি এটা মিলি পেলাই লগে ভাজে একাক খাওঁ এটা হাতিশিলাত আহিছো আমি গুৱাহাটীৰ পৰা আহিছো তাকে আৰু নৱবৰ্ষ আহি আছে ইয়াৰ লগতে সবকে শুভেচ্ছা দিছো নৱবৰ্ষৰ হেপি নিউ ইয়াৰ আজি আসাম একাডেমি ফালৰ পৰা আমি ইয়াতে এটা সুন্দৰ বন্ধু চাবলৈ আহিছোঁ লগতে আমাৰ ছাৰ বাইদেউ গোটেইসকল আহিছে আৰু ছিনিয়ৰ জুনিয়ৰ গোটেইসকল ষ্টুডেণ্ট আহিছে আৰু খুবেই ভাল লাগিছে আৰু পৰিৱেশটো খুব ধুনীয়া পৰিৱেশ আমাৰ আহিও ভাল লাগিছে আৰু সকলোকে জনাইছোঁ নৱবৰ্ষৰ বহুত শুভকামনা আমি আসাম একাডেমিৰ পৰা আহিছোঁ বহুত বেছি ষ্টুডেণ্ট আহিছে আৰু বহুত ভাল লাগিছে ব্ৰহ্মপুত্ৰৰ পাৰত আমি আছোঁ ভালেই লাগিছে আহি আপোনালোকো আহিব ইয়ালৈ আৰু নিজৰ টাইমবোৰ স্পেণ্ড কৰিব ইয়াতে ভাল লাগিছে আৰু সকলোকে এডভান্সকৈ হেপী নিউ ইয়াৰ